Hello, my dear student. Welcome to the Oriental IT Center. আজি আমি বেসিক কম্পিউটাৰ ক্লাছৰ চেপ্টাৰ 1 ক্লাছ আমি আৰম্ভ কৰিম। এই চেপ্টাৰত আমি শিকাম মেনেজ ফাইলছ এণ্ড ফল্ডাৰ আৰু MS পেইণ্টৰ বিষয়ে। চ' আজি ভিডিঅ'খন তোমালোকে চোৱা। ফল্ডাৰ কেনেকৈ আমি মেনেজ কৰিম ফাইলছ এণ্ড ফল্ডাৰ। যদি এটা ফাইল বনাব লগা হয় বা এটা ফল্ডাৰ ক্ৰিয়েট কৰিব লগা হয়, ফাইল মানে হ'ল কি এইবিলাক যেনেকুৱা আমাৰ ইয়াতে আছে, এইটো এটা ফাইল, এইটো এটা ফাইল কম্পিউটাৰ স্ক্ৰীনত, এইবিলাক গোটেই এটা এটা ফাইল। এই ফাইলবিলাক চোৱা, এই ফাইলবিলাক কিন্তু এইটো ফল্ডাৰৰ ভিতৰত সোমোৱা আছে। এইটো হ'ল ফল্ডাৰ, যিটো ডিজাইন লিখা আছে ইয়াতে, এইটো হ'ল ফল্ডাৰ। আৰু বাহিৰৰ যিবিলাক ফাইল, যিবিলাক আমাৰ ডকুমেণ্ট ফাইল, সেইবিলাক হ'ল ফাইল। এই ফাইলবিলাক আমি এই ফল্ডাৰৰ ভিতৰত সোমাই থৈ দিব পাৰোঁ। তেতিয়াহ'লে চোৱা যে এই ফল্ডাৰটো আমি কেনেকৈ ক্ৰিয়েট কৰিম বা ফল্ডাৰটো আমি কেনেকৈ বনাম। তো প্ৰথমতে আমি কি কৰিব লাগিব, ডেস্কটপত যদি আমি এটা ফল্ডাৰ বনাব যাওঁ নাইবা ফল্ডাৰ নতুনকৈ ক্ৰিয়েট কৰিব যাওঁ, তেতিয়াহ'লে আমি ইয়াতে ৰাইট ক্লিক কৰিব লাগিব। ৰাইট ক্লিক কৰি নিউ যাব লাগিব, নিউ যাই ফল্ডাৰ অপশ্যন ওলাব, ফল্ডাৰটো ওলাই যাব। ফাৰ্ষ্ট আকৌ আমি কৈ দিছোঁ, প্ৰথমতে কি কৰিব লাগিব, যদি ডেস্কটপৰ ওপৰতে কোনো ফল্ডাৰ আমি ক্ৰিয়েট কৰিব যাওঁ, তেতিয়াহ'লে আমি ৰাইট ক্লিক কৰিব লাগিব, তাৰপিছত নিউ কৰিব লাগিব, তাৰপিছত ফল্ডাৰ। ৰাইট ক্লিক নিউ আৰু ফল্ডাৰ কৰাৰ পিছত কিন্তু ইয়াতে এটা ফল্ডাৰ অপশ্যন আহিব। এই ফল্ডাৰত কিন্তু ইয়াতে লিখা আছে নিউ ফল্ডাৰ। এই ফল্ডাৰটো আমি ৰিনেম কৰিব লাগিব। আমি ৰিনেম কৰোঁতে কি কৰিব লাগিব, এই ফল্ডাৰটো ঠিক ওপৰত আমি ৰাইট ক্লিক কৰিম। ৰাইট ক্লিক কৰি ইয়াতে লিখা আছে ৰিনেম ফল্ডাৰ। তো মোৰ অপশ্যনত যাব লাগিব, ইয়াতে লিখা আছে ৰিনেম ফল্ডাৰ। ৰিনেম কৰাৰ লগে লগে এই ফল্ডাৰটো যদি আমি দিব খোজোঁ, OITC এই নামটো দিয়াৰ পিছত আমি এইটো বাহিৰত ক্লিক কৰিলে ফল্ডাৰটো এইটো নামত আহি গ'ল। তো এইটো হ'ল এটা ফল্ডাৰ ক্ৰিয়েশ্যনৰ ফৰ্মুলা। এতিয়া যদি আমি এই ফল্ডাৰটো বেলেগ এটা ড্ৰাইভত নাইবা বেলেগ জেগাত যদি দিব খোজোঁ, বনাব খোজোঁ, তেতিয়াহ'লে কেনেকৈ বনাম। তাৰ কাৰণে আমি যাব লাগিব ইয়াতে দিছ পিচি যোৱাৰ পিছত ইয়াতে গোটেই ডিভাইচ নেম আহি গৈছে। যদি ডি ড্ৰাইভ ইয়াতে লেফ্ট চাইডত লেফ্ট পেনেল যিটো আছে তাতে ডি ড্ৰাইভ, চি ড্ৰাইভ, তাৰপিছত ই ড্ৰাইভ। এই ড্ৰাইভৰ ভিতৰত কিন্তু বেলেগ বেলেগ ফল্ডাৰ, বহুত কেইটা ফল্ডাৰ ইয়াতে দিয়া আছে আৰু তলত 3টামান ফাইলছ আছে। তেনেকুৱা ফল্ডাৰ যদি আমি ইয়াতো ক্ৰিয়েট কৰিব খোজোঁ, তেতিয়াহ'লে চিম্পলি আমি ইয়াতে যাব লাগিব, ৰাইট ক্লিক কৰি নিউ, ইয়াতে লিখা আছে শ্ব' মোৰ অপশ্যন। ত' মোৰ অপশ্যনত যোৱাৰ পিছত আহিব নিউ, ইয়াতে লিখা আছে নিউ যে ফল্ডাৰ। ইয়াতে কিন্তু ফল্ডাৰ এটা ক্ৰিয়েট হ'ল। এই ফল্ডাৰটোৰ নাম যদি আমি আকৌ চেঞ্জ কৰিব বিচাৰোঁ, MS পেইণ্ট, MS পেইণ্ট নামত এই ফল্ডাৰটো অপেন হৈ গ'ল। তেতিয়া এই ফল্ডাৰৰ ভিতৰত যদি আমি বেলেগ এটা ফাইল কপি পেষ্ট কৰিব খোজোঁ, তেতিয়াহ'লে কিন্তু আমি এইটো যেনেকুৱা এইটো যিটো আছে, এই ফাইলটো আমি ইয়াতে কপি কৰিব বিচাৰিলে ৰাইট ক্লিক কপি কৰিব লাগিব। ইয়াতে লিখা আছে ৰাইট ক্লিক কপি। ইয়াতে আমি শ্ব' মোৰ বটন দিব লাগিব, ৰাইট ক্লিক কপি। কপিত গ'লো, কপি কৰিলোঁ। কপি কৰাৰ পিছত এই ফল্ডাৰটো আমি ৰাইট ক্লিক কৰি অপেন অপশ্যনত ক্লিক কৰিব লাগিব। অপেন হ'ল, অপেন হোৱাৰ পিছত আকৌ ৰাইট ক্লিক কৰি পেষ্ট কৰি দিলোঁ। তেতিয়া কি হ'ল, আমাৰ এই পেইণ্টৰ ভিতৰত যিটো পেইণ্ট আমাৰ ফল্ডাৰ আমি বনাইছোঁ, এই পেইণ্ট ফল্ডাৰৰ ভিতৰত কিন্তু আমাৰ এই ডকুমেণ্টছটো আহি গ'ল। এইটো হ'ল পেইণ্ট। তো গতিকে আমি এনেকৈ কি কৰিব পাৰোঁ, ইয়াতে কপি কৰা ফাইলটো ইয়াৰ ভিতৰত সোমাই আছে। আৰু এটা অপশ্যন আছে, যদি কোনো এটা ফাইল আমি কাট কৰোঁ, কাট কৰা মানে ফাইলটো একেবাৰে উঠাই লৈ এই ফল্ডাৰৰ ভিতৰতে থৈ দিব পাৰোঁ। নৰ্মেলি আমি এনেকৈ থৈ দিব পাৰোঁ, ফ্ৰিলেন্সিং অনলাইন যেনেকুৱা আছে, ইয়াতে ধৰি দিলোঁ ফাইলটো ইয়াতে আহি গ'ল। আকৌ যদি এই ফাইলটো আমি ইয়াৰ পৰা গুচাই দিব খোজোঁ, তেতিয়াহ'লে কিন্তু আমি আগৰ নিচিনা কৰিব লাগিব। ইয়াতে ৰাইট ক্লিক কৰোঁ আৰু ইয়াতে কাট কৰি আকৌ আমি বাহিৰতে ইয়াৰ বাহিৰত আনিব লাগিব। ইয়াতে ৰাইট ক্লিক পেষ্ট, ইয়াতে লিখা আছে পেষ্ট অপশ্যন। এইটো কিন্তু পেষ্ট অপশ্যন, ইয়াতে পেষ্ট অপশ্যনত ক্লিক কৰিলে ইয়াতে আহি গ'ল।
এনেকৈ আমি কি কৰিব পাৰোঁ, এটা ফাইল আৰু ফল্ডাৰ বনাব পাৰোঁ। এটা ফল্ডাৰ বনাই সেই ফল্ডাৰৰ ভিতৰত ফাইলবিলাক ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ। হৈছে? মই আশা কৰিছোঁ তোমালোকে বুজি পাইছা। এতিয়া আমি কি কৰিব লাগিব? এতিয়া আমাৰ ইয়াতে আমি পেইণ্ট ওলাম, পেইণ্ট আমাৰ ইয়াতে যদি এম এছ পেইণ্ট ওলাব লগা হয়, তেতিয়াহ'লে কিন্তু আমি ইয়াতে যিটো চাৰ্চ বাৰ আছে, চাৰ্চত যাই আমি জাষ্ট পেইণ্ট বুলি টাইপ কৰিলোঁ, PAINT, পেইণ্ট। পেইণ্ট বুলি টাইপ কৰিলে কিন্তু ইয়াতে পেইণ্ট আহি গৈছে। পেইণ্ট আহি গৈছে। ইয়াতে আমি পেইণ্ট অপশ্যনটো, পেইণ্টৰ এপটো পালোঁ। একেদৰে আমি এটা ক্ল'জ কৰি চাওঁ। ইয়াতে লিখা আছে ষ্টাৰ্ট বাটন। ষ্টাৰ্টত যদি আমি ক্লিক কৰোঁ, ইয়াতে আমি যিবিলাক অল এপছ আছে, ইয়াতে অল এপছত যাই আমি চাৰ্চ কৰিব লাগিব যে ক'ত আমাৰ পেইণ্ট আছে। পেইণ্ট, এইটো পেইণ্ট। সেই পেইণ্টত যাই ক্লিক কৰি আমি পেইণ্ট খুলিব পাৰোঁ। এইটো পেইণ্ট আমাৰ খুলিল। পেইণ্ট খোলাৰ পিছত এই যিটো পেইণ্ট আছে, এই পেইণ্টত আমি এইখিনি হ'ল ড্ৰয়িং এৰিয়া, মানে ইয়াতে আমি ড্ৰয়িং কৰিব লাগিব। আজিৰ ভিডিঅ'খনত আমি এটা ফ্লেগ ফ্লেগ বনাই দেখাম। ফ্লেগ বনাব গ'লে আমাৰ ইয়াতে যিটো টুলছ আছে, শ্বেপ টুল, এই শ্বেপ টুলছৰ পৰা ইউজ কৰিম আমি। শ্বেপ টুলছৰ পৰা প্ৰথমতে কিন্তু আমি ইয়াতে এটা ৰেক্টেংগুলাৰ শ্বেপ ল'ব লাগিব। আমি ইয়াতে প্ৰথমতে এটা ৰেক্টেংগুলাৰ শ্বেপ লৈছোঁ। নেক্সট আৰু এটা শ্বেপ আমি ল'ব লাগিব। ইয়াতে যাই ক্লিক কৰোঁ, ক্লিক কৰি আৰু এটা শ্বেপ আমি এনেকৈ ল'লোঁ। ইয়াৰ পৰা যেন আৰু এটা শ্বেপ আমি ইয়াতে ল'ম। তোমাৰ এতিয়া ষ্টুডেণ্ট, ইয়াতে কিন্তু আমি তিনিটা শ্বেপ এনেকৈ লৈছোঁ। লোৱাৰ পিছত আমি ইয়াৰ মাজত এটা চাৰ্কেল দিব লাগিব। চাৰ্কেলটো আমি ক'ত পৰা দিম? নৰ্মেলি ইয়াতে এটা চাৰ্কেল অপশ্যন আছে, অভেল যাক কোৱা হয়। অভেলে যাই ক্লিক কৰি ইয়াৰ মাজত আৰামছে এনেকৈ ড্ৰ কৰি দিম। হৈ গ'ল। এইটো হ'ল আমাৰ ফ্লেগ। এতিয়া আমি কালাৰ কৰিব লাগিব। এতিয়া কালাৰ কেনেকৈ কৰিম? কালাৰ অপশ্যনৰ কাৰণে আমি ইয়াতে যাব লাগিব, ফিল কালাৰ। এইটো ফিল কালাৰ আছে, ইয়াতে জাষ্ট ক্লিক কৰিব লাগিব। ক্লিক কৰি আমি ইয়াতে কালাৰ চিলেকশ্যন কৰিব লাগিব। ওপৰত যিটো কালাৰ আছে, এই কালাৰটো আমি ওপৰত দি দিম। আৰু তলৰ কাৰণে গ্ৰীণ কালাৰ আমি ইয়াতে চিলেকশ্যন কৰিম, গ্ৰীণ কালাৰ কৰি দিম। হৈ গ'ল। তাৰপিছত আমি ইয়াতে এটা লাঠি দিবৰ কাৰণে আকৌ আমি এই ৰেক্টেংগুলাৰ শ্বেপটো ইউজ কৰিম। ৰেক্টেংগুলাৰ শ্বেপটো ইউজ কৰাৰ লগে লগে আমাৰ ইয়াতে এটা লাঠি আমি চাওক, কিমান ধুনীয়া এটা ফ্লেগ আমি ইয়াতে বনাইছোঁ। এই ফ্লেগটো বনাবৰ কাৰণে তলৰ যিটো আমাৰ হেৰি থাকে পুতিবৰ কাৰণে, সেইটো আমি ইয়াতে এটা বনাই দিম। তাৰপিছত আমি ইয়াতে ইয়াতে যিটো চাৰ্কেল আছিলে, সেই চাৰ্কেলটোত আমি কেইটামান লাইন এনেকৈ টানি দিব লাগিব। লাইন টানি দিলোঁ। আৰু চাৰ্কেলৰ ভিতৰত আমি এটা কালাৰ দিব লাগিব, ব্লু কালাৰ। তেনেকৈ আমি ইয়াৰ ভিতৰত ব্লু কালাৰ। তাৰপিছত আমাৰ এই তলৰ যে লাঠিডাল আছে, লাঠিডালত আমি এটা কালাৰ দি দিম, গ্ৰীণ কালাৰ দি দিলোঁ। আৰু তলৰ কাৰণে আমি বেলেগ কালাৰ দি দিম, সেইটো কালাৰ দি দিম। তোমাৰ এতিয়া ষ্টুডেণ্ট, ইয়াতে আমি কিমান ধুনীয়াকৈ এটা ফ্লেগ বনাইছোঁ। তোমালোকে এই ফ্লেগ বনাবৰ কাৰণে অলপ চেষ্টা কৰিবা, ফ্লেগটো কেনেকৈ বনায়। লাগিলে আকৌ ৰিপিট কৰি ভিডিঅ'খন চাবা, চালে আৰামছে এদিন ফ্লেগ বনাব পৰা হৈ যাবা। আজিৰ ভিডিঅ'খনত ইমানেই। ইন্ট্ৰ প্ৰথম চেপ্টাৰ আমি ইয়াতে সামৰিছোঁ। থেংক ইউ, বাই বাই মাই ডিয়াৰ ষ্টুডেণ্ট।